তো গাইজ আপোনালোকে চিনি পাইছেনে যে এইটো কি বস্তু বহুতে চাগে এইটো বস্তু চিনি পোৱা নাই তো এইটো হৈছে ঝাটকা মেচিন আমি যে এই খেতি কৰোঁ অলপ ডবল ডবল পথাৰত যেনেকৈ আমি 10-15 বিঘা 20 বিঘা মাটিত খেতি কৰোঁ তেতিয়া আমাক প্ৰয়োজন হয় এনেকুৱা ধৰণৰ মেচিনৰ কিয়নো আমি 1-2 বিঘা মাটিৰ কাৰণেতো আমি সাধাৰণ এনেকুৱা বেৰা বাহেৰে জেওৰা লগাই দিব পাৰোঁ কিন্তু যেতিয়া আমি 10-15 বিঘা মাটি খেতি কৰোঁ বা 20 বিঘা 100 বিঘালৈকে খেতি কৰোঁ তেতিয়া আমি তাত এনেকুৱা ধৰণৰ মেচিনৰ ব্যৱহাৰ কৰিব লাগে কিয়নো যে আমি 100 বিঘা ধৰি লওঁ আমি 100 বিঘা মাটিত খেতি কৰিছোঁ তাৰ কাৰণে কিমানখিনি বাঁহ কাটিব লাগিব আপোনালোকে জানেনে এনেই অনুমান কৰি চাওক কিমান ডবল বাঁহ কাটিব লাগিব হয়নে নহয় তো তাত আমি যদি এনেকুৱা ধৰণৰ মেচিনৰ ইউজ কৰোঁ তো আমাক মানে বহুত কম বাঁহতে গোটেই 100 বিঘা মাটিত আমি ফেন্সিং লগাই দিব পাৰিম তো এই মেচিনটোৱে আমাক মানে বহুতখিনি সহায় কৰে টকা মানে কেইটামান খৰচা হ'ব এটা মেচিন লোৱাত ধৰি লওঁ এইটোত আমাক 3,000 বা 3,500 টকামান খৰচা হ'ব পাৰে বাকী তাৰত খৰচা হ'ব বাকী মানে আমাৰ একো ঝামেলা নাথাকে তো সেইটো কাৰণে মানে আমাক এনেকুৱা ধৰণৰ মেচিনৰ প্ৰয়োজন হয় তো ইয়াত আমাৰ তিনিটা ধৰণৰ আমাক অপশ্যন দিয়া আছে আমি চ'লাৰ দ্বাৰাও এই মেচিনটো চলাব পাৰিম আৰু বেটেৰীৰ দ্বাৰাও আৰু 230 ভল্ট AC যিটো নেকি আমি ঘৰত কাৰেণ্ট ইউজ কৰোঁ সেইটোকো মানে আমি এই মেচিনটোৰ দ্বাৰা ইউজ কৰিব পাৰিম কিন্তু প্ৰায় মানুহবিলাকে যোনটো মেচিনৰ ইউজ কৰে সেই মেচিনটোত এইটো অপশ্যন নাথাকে 230 ভল্ট যোনটো ACৰ অপশ্যন আছে ইয়াত সেই অপশ্যনটো নাথাকে প্ৰায় মানুহৰ মানে এই মেচিনত কিন্তু আমাৰ যোনটো হয় মেচিন সেইটো AC DC কিন্তু যোনটো সাধাৰণ য'ত নেকি এই AC ভল্টেজৰ AC কাৰেণ্টৰ ছাপৰ্ট নাথাকে সেইটোৰ দামটো কম থাকে অলপমান ইয়াতকৈ মানে আমি যোনটো 8 kVL পাৱাৰৰ মানে আমি লৈছোঁ সেইটো কেপাচিটি মানে দামবিলাক কম থাকে যেনেকৈ আমি 2700-2800 বা মানে 3,000 ভিতৰত আমি পাই যাম কিন্তু AC DC যেতিয়া আমি ল'বলৈ যাওঁ তাত আমি খৰচা কৰিবই লাগিব এইটো তো এইটো বস্তুটো চলাবৰ কাৰণে বহুত সহজ হয় তো ইয়াত আমাৰ কেইটামান বটন আছে যেনেকৈ এইটো এক্সট্ৰা পাৱাৰ কাৰণে পাৱাৰ যদি এক্সট্ৰাকৈ দিব লাগে বেছিকৈ দিব লাগে তো এইটো আছে এইটো টাইমাৰ হয় এইটো এলাৰ্ম মানে যেতিয়া ঝাটকা লাগিব তেতিয়া মানে চাউণ্ডটো আহি থাকিব কিন্তু আমাৰটো য'ত নেকি হয় এইটো ক'ৰবাত কাৰেণ্টটো লিক হৈ আছে চাগে সেইকাৰণে মানে আমাৰ যোনটো এলাৰ্ম এইটো এনি টাইমে বজি থাকে সেইকাৰণে আমি এইটো এলাৰ্মটো অফে কৰি ৰাখোঁ আৰু ইয়াত আমাৰ পিছফালে দেখাই আছোঁ ৰখিব ইয়াত দুটা এটা আৰ্থিং আছে এটা পাৱাৰ এইটো ফেন্সিঙত আমাৰ যাব ইয়াৰ পৰা তাৰটো ওলাই আমি ফেন্সিং এইডাল তাৰত আমি জইন দি দিছোঁ চাওক এইডাল ইয়াত লগাই দিছোঁ তাৰপিছত ইয়াৰ পৰা আমি চিধাই মানে কানেকশ্যনটো এইফালে তাঁৰডালত ওলমাই ৰাখিছোঁ সেইডাল তাঁৰত আমি লৈ গৈছোঁ এইটো ফেন্সিঙত গৈছে বাকী আৰু এটাটো হৈছে এইটো আৰ্থিঙৰ এইডাল আৰ্থিং চিধাই আমি মাটিত এডাল ৰড লৈ ইয়াত দেখাইছোঁ এটা ৰড ভালকৈ দেখাইছোঁ এইডাল ৰড 4 ফুটমান দীঘল হয় এইটো আমি দহত টুপি দিছোঁ তাৰপিছত আমি এইডাল তাঁৰ লগাই দিছোঁ আৰ্থিঙৰ আৰু এইটো আমি এই আৰ্থিং পইণ্টডালত মেৰিয়াই ৰাখিছোঁ তো চিম্পল এনেকুৱা ধৰণে আমি ফিটিং কৰিব লাগে তো এতিয়া আমি এবাৰ অন কৰি চাওঁ তো এইটো ব্লিংক কৰি থকা দিছে কিন্তু আচলতে এইটো ব্লিংক কৰা নাই হা এতিয়া আমি এইটো অন কৰি দিম তো চাওক পালছ যোনটো এইটো প্লিক কৰিব এই পালছত মানে আমাৰ পাৱাৰ গ'লে এইটো চাউণ্ড এটা আহিব লগতে আৰু এটা মানে কিবা আহিব কিন্তু আৰু এইডাল যোনডাল তাঁৰ গৈছে আমাৰ আৰ্থিং ফেন্সিঙৰ তাঁৰ এইডালত মানে আমি চুবই নালাগে দূৰৰ পৰা হ'লেও মানে ঝাটকা মাৰে ইমানটোমান দূৰত যদি আমি গুচি যাওঁ তেতিয়াও মানে ঝাটকা মাৰি দিয়ে সেইকাৰণে আমি প্ৰায় দূৰতে থাকিব লাগে ইমানমান গ'লেই মানে 1 চেণ্টিমিটাৰত মাৰি দিয়ে এইটো ভলিউম এলাৰ্মৰ চাউণ্ড এবাৰ শুনিব সেইটো কাৰণে আমি অফ কৰি ৰাখি দিওঁ তো যদি আমি ইয়াত AC কাৰেণ্টৰ অপশ্যনটো নাথাকাতেন মানে আমাৰ খৰচাটো কিহৰ কাৰণে বাঢ়িলে হয় আমি ইয়াৰ কাৰণে এক্সট্ৰা চ'লাৰ পেনেল কিনিব লাগিলে হয় আৰু ইয়াৰ কাৰণে বেটেৰীও লাগিলে হয় তো সেইটো মানে খৰচাটো বচাবৰ কাৰণে আমি AC DC যোনটো ছাপৰ্ট কৰে সেইটো মেচিন লৈছোঁ এইটো মেচিন তো এইটো আমি লৈছোঁ মানে পইচা বচাই দিলে কাৰণ আমি AC কাৰেণ্টটো আমি ঘৰৰ পৰা ইউজ কৰিব পাৰোঁ না আৰু আমি মেচিনটো ঘৰৰ ওচৰতে ৰাখিছোঁ বেছি দূৰত ৰখা নাই তো পথাৰত ডাইৰেক্টে লৈ গৈছোঁ ইয়াৰ পৰা আৰু আমি কিমান খেতি কৰিছোঁ এবাৰ দেখাই দিওঁ ৰখিব তো আপোনালোকে এইফালে চাওক ইফালৰ পৰা আৰম্ভ কৰি একদম দূৰলৈকে এইখিনিলৈকে মানে এইখিনিতে আছে আমাৰ ঘৰৰ নিজৰ কৰিছোঁ 14 বিঘা আৰু এইফালে খুৰাহঁতৰ 2 বিঘামান হ'ব ধৰি লওক 14, 15, 16 বিঘামান 16 বিঘামান মাটিত ধান লগোৱা আছে একদম বহুত দূৰলৈকে আছে হা ইয়াত এবাৰ জুম কৰি দেখাই দিওঁ এইখিনি কাৰেণ্ট খুঁটিডাল দেখা আছে না সেইখিনিৰ ওচৰলৈকে আছে ধানখিনি তো সেইটো মানে ইমান ডাঙৰ এৰিয়াত যদি আমি বাঁহৰে বেৰাল ৰেকৰ্ডিং হৈছে নাই যদি আমি বাঁহেৰে বেৰা লগাবলৈ যাওঁ বহুত টকা খৰচা হৈ যায় সেইকাৰণে মানে আমি এই মেচিনডালৰ ব্যৱস্থাটো কৰি লৈছোঁ আৰু ইয়াত আপোনালোকে দেখি পাইছে তাঁৰডাল মানে এইটো 16 নম্বৰ তাঁৰ কৈ বোলে
মানে সৰু বেছি ডাঙৰ নহয়, এটা মিডিয়াম চাইজৰ তাঁৰ হয় এইটো। এই তাঁৰটো আমি ইউজ কৰিছোঁ। তাৰপিছত এইফালে খুঁটিকেইটাৰ কাৰণে আমি বাঁহ খুঁটি লৈছোঁ, ডাইৰেক্ট ইনচুলেটৰ একো ইউজ কৰা নাই, ডাইৰেক্টে আমি পাক লগাই সেইটো সেইফালে ৰাখি দিছোঁ। সেইকাৰণে চাগে লিক হৈ থাকে আৰু এলাৰ্মটো একেৰাহে বুজি থাকে। মানে বহুত সহজ ছিষ্টেম হয়, যিটো নেকি আমি ডবল মাটি যদি খেতি কৰোঁ এইটো লগাব মানে বহুত দৰকাৰ হয়। তো এইটো সময়ত প্ৰায়ে মানুহবিলাকে গৰু এৰি দিয়ে, সেইকাৰণে আমি এনেকুৱা ধৰণৰ মেচিন লগাব লাগে। আৰু যদি আমি ইয়াত বেৰা লগাবলৈ যাওঁ, কিমানখিনি টকা খৰচা হ'ল হয় ভাবি চাওক, কিমানখিনি বাঁহৰ প্ৰয়োজন হ'ব, কিমান বাঁহ লাগিব আৰু মানুহ দৰকাৰ হয় না সেইটোৰ কাৰণে। তো ইয়াত এবাৰ ঝাটকা লাগিলে এবাৰ লগাৰ পিছতে গৰু আৰু দুবাৰ মানে সেইটো জেগাত ঘূৰি নাহে, তো ইহঁতে ছাইডতে থাকিব। তো সেইকাৰণে এই মেচিনটো ভাল হয়। তো আপোনালোকৰ এই মেচিনটো কেনেকুৱা লাগিলে কমেণ্টত জনাবলৈ নাপাহৰিব। যদি ভাল লাগিলে এটা লাইক আৰু লগতে ছাবস্ক্ৰাইব এটা কৰি দিব। বাই বাই।